নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম। আজিৰ আমাৰ এই অনুষ্ঠানৰ আলোচনাৰ বিষয়বস্তু হৈছে পুষ্টিহীনতা দূৰীকৰণ সমাজ তথা আমাৰ কৰ্তব্য। আজিৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ আমাৰ ষ্টুডিঅ'লৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ জিলা সমাজ কল্যাণ বিষয়া কামৰূপ মহানগৰৰ কুঞ্জলতা লাচন বাইদেউ। নমস্কাৰ বাইদেউ, আমি জানো যে পৰিমিত পুষ্টিয়ে এখন সুস্থ সমাজ তথা এটা সুস্থ শৰীৰৰ কাৰণে প্ৰয়োজন। গতিকে আপুনি অকণমান ক'ব নেকি কিদৰে ভূমিকা পালন কৰে পৰিমিত পুষ্টিকৰ খাদ্যই আমাৰ সমাজ এখন গঢ়াত? আচলতে পুষ্টিকৰ খাদ্য সকলোৰে কাৰণেই দৰকাৰ। যেনেকৈ এখন মানে ঘৰত বাস কৰা একেবাৰে শিশুৰ পৰা মাতৃ, বৃদ্ধ বা যিখিনি মতা মানুহ সেইখিনিৰ কাৰণেও, আমাৰ যিহেতু নৱতে কৈ থকা হয় যে অকল শিশু আৰু মহিলা, অকল শিশু আৰু মহিলাই নহয়, সেই এখন ঘৰত বাস কৰা গোটেইখিনি মানুহৰ কাৰণে এটা সুষম আহাৰৰ প্ৰয়োজন আছে। আৰু সুষম আহাৰৰ বিষয়ে আজিকালি বিশেষভাৱে সকলোৱে কৈ থাকে, বেলেঞ্চ ডায়েট বেলেঞ্চ ডায়েট। কিন্তু আচলতে বেলেঞ্চ ডায়েটতনো কি কি থাকিব লাগে, কি ধৰণে খালে আমি বেলেঞ্চ ডায়েট পাম, সেইখিনি সকলোৱে জনাটো দৰকাৰ। আৰু সেই সুষম আহাৰ যদি এখন ঘৰে পাই থাকে, একোখন ঘৰ কেইবাখনো ঘৰ মিলি এখন সমাজ হ'ল, সেইদৰে দেশখনো আমাৰ সুষম আহাৰ খাই থকা ব্যক্তিসকলৰ দ্বাৰা গঠিত হ'ব। আৰু তেনেকৈ সুষম আহাৰে তেওঁলোকক শক্তিশালী কৰিব, আৰু এতিয়া শক্তিশালী সমাজ এখনে আমাৰ শক্তিশালী দেশখন গঠন কৰিব পাৰে। আৰু এটা সুস্থ শৰীৰ হ'লে এটা সুস্থ মন পাব পাৰি, আৰু সুস্থ মনৰ অধিকাৰী হ'বলে সুস্থ শৰীৰ আৰু এখন সমাজ গঢ়াত সহায় কৰে। গতিকে তেওঁলোকৰ কাৰ্যক্ষমতা বৃদ্ধিত সুষম আহাৰে সহায় কৰে। গতিকে কাৰ্যক্ষম ব্যক্তিসকলৰ দ্বাৰা গঠিত এখন দেশে নিশ্চয় উন্নতি কৰিব পাৰে। গতিকে সেইটোৰ ওপৰতে গুৰুত্ব দি এতিয়া আমাৰ পোষণৰ যিটো পোষণ অভিযান আঁচনিও আমাৰ ৰূপায়িত হৈ আছে। যাতে পুষ্টিকৰ খাদ্যৰ অভাৱতে পুষ্টিহীনতা হয়নে আৰু বেলেগ কিবা ইয়াৰ কাৰক থাকিব পাৰে? বিভিন্ন কাৰণত পুষ্টিহীনতা হ'ব পাৰে। আমি এতিয়া যিখিনি খাদ্য আমি খাওঁ সেইখিনিত আমাৰ পুষ্টিকৰ বস্তু আছে নে নাই সেইখিনিতো আমি জানিবই লাগিব কি ধৰণে খাব লাগে। তাৰ উপৰি আমাৰ ব্যায়ামৰ বিৰাট দৰকাৰ। আমি এক্সাৰচাইজ আমি যদি নকৰোঁ তেতিয়াহ'লে আমাৰ হয়তো মেদবহুলতা হ'ব পাৰে বা তেওঁলোকৰ যিখিনি পাচন প্ৰক্ৰিয়া সেইখিনিওতো ব্যাঘাত জন্মায়। গতিকে তেখেতসকলৰ যিবিলাকে ব্যায়াম নকৰে, নিয়মিত ব্যায়াম, চাফ চিকুণতা, এই সকলোবিলাক আমাৰ অসমত বিশেষকৈ পভাৰ্টি দুখীয়াসকলৰ সেইটো এটা কাৰণ হ'ব পাৰে নেকি? দুখীয়াসকলৰ কাৰণে তেওঁলোকে যিখিনি খাদ্য খায় সেইখিনিকো তেওঁলোকে কেনেধৰণে খায়, তেওঁলোকৰ প্ৰণালী, তেওঁলোকৰ যেনেধৰণে তেওঁলোকে সেইখিনি ৰন্ধা বঢ়াৰ প্ৰণালী, আমাৰ যিখিনি সামাজিক নীতি নিয়ম সেইখিনিও বহুত প্ৰভাৱ পেলায়। যিহেতু তেওঁলোকক সময়মতে খাব লাগিব, আৰু মহিলাবিলাকে যিহেতু ঘৰত খোৱা বোৱাখিনিৰ দায়িত্ব পালন কৰে, এতিয়ালৈকে আমাৰ সেইটোৱে চলি আছে। কিন্তু সকলোৱে যাতে গুৰুত্ব দিয়ে, খাদ্যখিনি খাইহে মানুহখিনি শক্তিশালী হ'ব। গতিকে বজাৰৰ পৰা কি আনিব, মানুহজনে কিনি আনোতেও সেইখিনি চাই যি যি দৰকাৰ সেইখিনি জ্ঞান থাকিলে তেখেতে সেইদৰে লৈ আহিব। আৰু আমাৰ যিবিলাকৰ গাঁৱত ঘৰ তেওঁলোকৰতো এখন কিটচেন গাৰ্ডেন বা এখন বাৰী থাকে, বাৰীখনত আমি কি কি ধৰণৰ ফল মূল বা শাক পাচলি আমি খেতি কৰিব পাৰোঁ, যিখিনিৰ পৰা আমি সহজতে আমাৰ লোকেলি এভেইলেবল যিখিনি আমাৰ গাঁৱত পোৱা যায় সেই বস্তুখিনি লৈ যাতে আমি পুষ্টিকৰ আহাৰ খাব পাৰোঁ। আৰু চাফ চিকুণতাৰ প্ৰতি যত্ন দিব লাগে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত। চাফ চিকুণতাৰ কাৰণে বহুতখিনি বেমাৰ হোৱা দেখা যায়, বিশেষকৈ শিশুসকলৰ মাজত সঘনাই হৈ থাকে ডায়েৰিয়া, পুষ্টিহীনতা, নিউমনিয়া, পেলু হয়। গতিকে আমাৰ যিখিনি ভিতৰুৱা গাঁও অঞ্চলৰ স্কুল সেইখিনিৰ শিশুসকলৰ মাজত কেনেকৈ আমি চাফ চিকুণতাৰ কাৰণে কেনেকৈ তেওঁলোকক সিহঁতক সজাগ কৰিব পাৰোঁ? এতিয়া আমাৰ একেবাৰে সৰু ল'ৰা ছোৱালী বুলি ক'লে আমাৰ অংগনবাদী কেন্দ্ৰবিলাক আছে। অংগনবাদী কেন্দ্ৰত আমাৰ কেন্দ্ৰত থকা কৰ্মী আৰু সহায়িকাই সৰু ল'ৰা ছোৱালীখিনিক চাফ চিকুণতাৰ বিষয়ে শিকায়। হেণ্ড ৱাশ্বিং প্ৰেক্টিচ, যিটো হাত ধোৱাৰ এটা প্ৰণালী আছে, সেইটো এটা কেইটামান ষ্টেপ আছে, সেইটোৰ বিষয়ে তেওঁলোকক মানে ট্ৰেইনিং দিয়া হয়। আৰু সেই হিচাপে সৰু ল'ৰা ছোৱালীখিনিও শিক্ষা দিয়া হয়, আৰু মাক দেউতাকবিলাকেও সেইটো তেওঁলোকে তাৰ পৰা শিকিব পাৰে। আৰু স্কুলবিলাকতো সেইটো এতিয়া দি থকা হৈছে। আৰু পোষণৰ পোষণ মাহত সেইটো এটা আমাৰ এতিয়া থিম, যে হাত হাত হেণ্ড ৱাশ্বিং এণ্ড এইটো মানে চাফ চিকুণতা। অসমত এনেই দেখা গৈছে যে প্ৰায় শিশুসকলৰ মাজত পুষ্টিহীনতাটো প্ৰায় 14% হৈছে, আৰু বছৰি মানে 3,000 মান শিশু মৃত্যুমুখত পৰিছে জন্মৰ পিছতে। গতিকে ইয়াৰ কাৰণ কেনেকুৱা বুলি কি হ'ব পাৰে?
এইটো কারণ সম্পূর্ণভাবে নির্মূল কৰিব পৰা যাব না এই অবস্থাটো আমিতো নির্মূল করিম বুলিয়ে দৌড়িব লাগিব করিম বুলিয়ে আমি কামখিনি করব লাগিব এতিয়া আমার প্রথম শিশুর মৃত্যু হারটোর কারণে আমি মাতৃবিলাকক প্রথমতে যত্ন লব লাগিব মাতৃ হওয়ার আগতে মাতৃ হওয়ার আগৰ যিখিনি স্টেজ আমার শিশু আমার কিশোরীবিলাক কিশোরী অবস্থার প্রায় সেই হবলগা মাতৃবিলাকক যাতে তেওঁলোকৰ এনিমিয়া নহয় তেওঁলোকে যাতে রক্তহীনতা নুভুগে সেইটো কারণে আমার কিশোরীবিলাকৰ হেলথ চেক আপ যেবিলাক কৰি পেলাই হিমোগ্লোবিন তেওঁলোকৰ কিমান আছে আর সেইটো নাথাকিলে তেওঁলোকৰ আইৰন ফলিক এসিডৰ টেবলেট সেইবিলাক বিনামূলীয়াকৈ স্বাস্থ্য বিভাগৰ পৰা দিয়ে গৰ্ভৱতী অৱস্থাত বিশেষকৈ দেখা দিয়ে এনিমিয়াটো এনিমিয়াটো নহয় আমাৰ এতিয়া মানে প্ৰতি দুগৰাকীৰ এগৰাকী এনিমিক বুলিয়েই কোৱা হয় গতিকে আমি যদি হেলথ চেক আপ কৰোঁ তেতিয়া বহুতখিনি আমাৰ এনিমিয়া আক্রান্ত রোগী আমি দেখা পাও আর সেইবিলাকক যদি সেইবিলাকে যেটা লড়াছলী জন্ম দিয়ে তেতিয়া লড়াছলীকিটাও সেই পুষ্টিহীনতাত জন্ম হওয়া লড়াছলীকিটাও জন্মর সময় তেওঁলোকৰ ওজন কম হয় বা তেওঁলোকৰ যিখিনি শারীরিক গঠন বা তেওঁলোকৰ মগজুর বিকাশ হব লাগিছিলে সেইখিনি প্রেগনেন্সি টাইমতে তেওঁলোকৰ কিছুমান বস্তু কম হয়ে যায় গতিকে এইদরে লাহে লাহে এটা ভিসিয়াস সাইকেল হয়ে গেছে যে আমার যেবিলাক লড়াছলী জন্ম হয়েছে তেওঁলোকে ভবিষ্যতৰ নাগৰিক গতিকে ভবিষ্যতে তেওঁলোকে এখন দেশ যদি ধৰি ৰাখিব লাগে তেনেহ'লে আমি সৰু ল'ৰা ছোৱালীখিনিৰ স্বাস্থ্যটোৰ ওপৰত গুৰুত্ব দিব লাগিব আৰু সেইটো গুৰুত্ব জন্ম হোৱাৰ পিছতে দিলে নহ'ব সেইটো কাৰণে আমি জন্মৰ আগৰ পৰাই এতিয়া প্ৰথম এহেজাৰ দিনৰ মানে শিশুর প্রথম এহাজার দিন সেইটো এটা এটা গুরুত্ব দিয়া হয়েছে হয় এটু উইন্ডোজ অফ অপরচুনিটিস বলে কয় 1000 ডেজ সেই ডেজটো আমি কাউন্ট করো মানে হিসাব করা হয় যেতিয়া গর্ভত শিশুটিয়ে স্থিতি লাভ করে তেতিয়ার পৰা জন্মলৈকে সেইটো 9 মাহ বলে ধরে আর 9 মাহের পিছত আকৌ শিশুটো 2 বছর হওয়ালৈকে সেইখিনি যদি আমি হিসাব করো তেতিয়াহলে 1000 দিন হয় সেই 1000 দিনত বহুতখিনি গুরুত্বপূর্ণ মানে ব্যবস্থা লব লাগে কারণ তেওঁ জন্ম হওয়ার আগতে মাকর চেক আপ হেলথ চেক আপ তারপর ভেকচিনেশন আর খোয়া জিরণি মাকবিলাকৰ জিরণিও দরকার হয় এটা দুখিয়া মানুষবিলাকে জন্ম বাচ্চাটো জন্ম হওয়ার আগদিনাখনলৈকে কামত যায় ঘর মোছা ঘর করা এইবিলাক কাম মানে নহয় সেই করব না পালে না খাবলেই নাপায় গতিকে দুখিয়া মানুষ গতিকে সেইখিনি কারণেও আমার এটা হেৰি এটা স্কিম আমার আছে যে প্রধানমন্ত্রী মাতৃ বন্দনা যোজনা সেই সেইখন আঁচনিৰ জৰিয়তে মানে যিবিলাকে যেতিয়া গৰ্ভধাৰণ কৰিলে তেওঁলোকে অংগনবাদী কেন্দ্ৰত গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতে তেওঁ এটা 1000 টকা পায় তেওঁলোকৰ একাউণ্টত সোমা হয় পইচাটো তাৰপিছত আৰু তেওঁলোকৰ যেতিয়া ছমাহ হয় এটা এণ্টিনেলত চেকআপ কৰিব লাগিব তেওঁলোকে যে চেকআপো কৰি আছে সেইটো তেওঁলোকক কৰোৱা হয় তাৰমানে যাতে তেওঁলোকে ডক্টৰৰ ওচৰত যায় সেই মানুহখিনিয়ে যাবলৈ ইচ্ছা নকৰে গতিকে কাৰ্ড এখন দিয়া হয় MCP কাৰ্ড তাতে তেওঁলোকে এণ্টিনেটেল চেকআপ যদি এটা কৰিলে জন্মৰ আগৰ হেৰি জন্ম ডক্টৰৰ যদি চেকআপ এটা কৰিলে তেতিয়াহ'লে এইটো 2000 টকা পাব তেওঁলোকৰ একাউণ্টত সোমাব তাৰপিছত শিশুটো জন্মৰ পিছত শিশুটোৰ জন্মৰ পঞ্জীকৰণ কৰিব লাগে আৰু শিশুটোৰ ফাৰ্ষ্ট লাইন অফ ভেকচিনেশ্যন মানে এই প্ৰথমখিনি মহিলাসকলৰ ক্ষেত্ৰত কিবা মানে ছাপ্লিমেণ্ট খোৱা বোৱাৰ ক্ষেত্ৰত তেতিয়া সেইটো আমি 5000 টকা যি দিয়া হৈছে তেওঁলোকক সেইটোৰে তেওঁলোকে ফল মূল বা যিকোনো তেওঁলোকৰ সুষম আহাৰ কৰিব পৰাকৈ খাদ্য তেওঁলোকে কিনিব পাৰে তেওঁলোকৰ মাজত এটা সজাগতাৰ প্ৰয়োজন বহুত আছে খাদ্যৰ আৰু সেইটোৰ কাৰণে আমাৰ এতিয়া কমিউনিটি বেছড ইভেণ্ট কিছুমান কৰা হৈছে মানে সামূহিক অনুষ্ঠান যিবিলাক আমাৰ অংগনবাদী কেন্দ্ৰত কৰা হয় মাহত 2 বাৰকৈ কৰিবলৈ দিয়া হৈছে তেওঁলোকক সেইটোৰ কাৰণে চৰকাৰৰ ফালৰ পৰা তেওঁলোকক পইচাও দিয়া হৈছে আৰু তেওঁলোকে সেই যেতিয়া যদি প্ৰেগনেণ্ট মাদাৰ যদি গৰ্ভৱতী মহিলাগৰাকীৰ বিষয়ে কথা ক'ব লাগে তেতিয়া তেওঁক অকলে নানে মানে তেওঁৰ ঘৰৰ বেলেগ এতিয়া তেওঁলোকৰ শহুৰ শাহু হ'ল তেওঁলোকৰ দেউৰ ননন্দ হ'ল বা ঘৰৰ ওচৰ চুবুৰীয়া সকলোকে মাতি কমিউনিটি বেছড ইভেণ্ট এটা এটা অনুষ্ঠান পাতে য'ত তেওঁলোকে কি খাব লাগে কিমান ৰেষ্ট ল'ব লাগে সেই গোটেইখিনি কথা জনাবলৈ দিয়া হৈছে এটা মানে অনুষ্ঠান পাতি পেলাই যিহেতু কোৱা হয় চব মানুহৰ আগত তেতিয়াহ'লে তেওঁলোকে কথাখিনি শিকে শুনে আৰু সেইটো মানে পৰিয়ালৰ প্ৰত্যেকে গম পোৱাটো বহুত দৰকাৰ আৰু ঠিক আছে আৰু এটা কথা সুধিব খুজিছোঁ বাইদেউ আজিকালি অভাৰ নিউট্ৰিশ্যন অতিপুষ্টিও হয়তো এটা পুষ্টিহীনতাৰ কাৰণ হৈছে যিটো কাৰণে আজিকালি মানুহৰ অবেচিটি হৈছে বেছি ৱেট গেইন হৈছে গতিকে সেইটোৰ ক্ষেত্ৰত অকণমান আপুনি ক'ব নেকি কেনেকুৱা ধৰণৰ খাদ্য আমি কেনেকুৱা লাইফষ্টাইল এটা কৰিলে এটা মানে হেলথি ৱেইট আমি পাব পাৰোঁ আমাৰ আচলতে এতিয়া কেলৰি কাউণ্ট বুলি কয় যিটো মানে আমাৰ আমাৰ কৰ্ম
অনুসৰি আমাৰ মানে যিখিনি আমাৰ ইনটেক হ'বলৈ আমি কিমানখিনি খাব লাগে সেইখিনিও ভাগ ভাগ আছে। এতিয়া আমি ৰাস্তাত যদি মানে ৰাস্তাত কাম কৰা যিজন হেভি ৱৰ্কাৰ যোনে একদম শিলগুটি ভাঙিছে কৰিছে সেইজনৰ খোৱাৰ যিমানখিনি খাবৰ দৰকাৰ সিমানখিনি হয়তো আমি অফিচত কাম কৰা মানুহ এজনৰ দৰকাৰ নহ'ব পাৰে। গতিকে আমি যিমানখিনি দৰকাৰ সিমানখিনিহে খাব লাগে আৰু খোৱাখিনি আমি সুষম হ'বই লাগিব। তাতে আমাৰ প্ৰত্যেকবিলাক উপাদান থাকিব লাগে, যেনেকৈ বেলেঞ্চ হ'বৰ কাৰণে কাৰ্বহাইড্ৰেট থাকিব লাগিব য'ত প্ৰটিন আকৌ তেনেকৈ আমাৰ ভিটামিনছ মিনাৰেলছ যিখিনি প্ৰটেক্টিভ ফুড বুলি কয় সুৰক্ষা প্ৰদান কৰে। ভিটামিনছ মিনাৰেলছ নহ'লে আমাৰ বেমাৰ হ'ব পাৰে। চৰ্বিজাতীয় খাদ্যও আমাৰ দৰকাৰ। মানুহৰ আজিকালি এটা কথা আছে যে শকত হোৱাটো বেয়া, গতিকে ছোৱালীবিলাকে আজিকালি নাখায়, খোৱাটো এৰিছে, লগতে ফেট মানে নাখায়। কিন্তু ফেটটো এটা বহুত জৰুৰী বস্তু, দৰকাৰী বস্তু, কাৰণ কিছুমান এ ডি ই কে এইবিলাক ভিটামিনছ যিবিলাক ফেট চলিবল ভিটামিন সেইবিলাকক আমি আমাৰ দেহে হজম কৰিব নোৱাৰে যদি আমি ফেট লগতে নাখাওঁ। গতিকে আমি ফেটটো যদি একেবাৰে ত্যাগ কৰোঁ তেতিয়াহ'লেও আমাৰ পুষ্টিহীনতা হ'ব। আৰু বেছিকৈ আমাৰ জাংক ফুড হ'ব ধৰিছে। মাইকী মানুহৰ 30 বছৰৰ পিছত কোৱা হয় কেলছিয়ামৰ পৰিমাণ কমি যায়, গতিকে সেইটোৰ কাৰণেও হেৰি কেলছিয়ামৰ আমাৰ ছাপ্লিমেণ্টো ল'ব লগা হয় কিছুমানৰ। আৰু নহ'লেও গাখীৰজাতীয় বস্তু আমাৰ মহিলাবিলাকে সেইবোৰ ল'ৰা ছোৱালীকে খুৱাব লাগে বুলি জানে, নিজৰ কাৰণে খাব লাগে। সেই দায়িত্বটো অকণমান মানে নিজৰ প্ৰতি মানে হেৰিটো কমি যায়। গতিকে নিজক প্ৰথমে সুস্থ কৰিব লাগিব আৰু নিজে সুস্থ হৈ থাকিলেগে আনকো সুস্থ কৰিব পাৰি। সেই কথাটো মানে মহিলাবিলাকৰ মাজত আমি সজাগতা আনিব লাগে যাতে সুস্থ মানুহেহে সুস্থ সমাজ গঢ়িব পাৰিব আৰু এখন সুস্থ সমাজেহে দেশৰ উন্নতি কৰিব পাৰিব। এতিয়া আমি পাতি আহিলোঁ বাৰু এনিমিয়াৰ কথা, বিশেষকৈ আপুনি ক'লে গোটেইখিনি কথা এনিমিয়া। আৰু এটা কথা সুধিব খুজিছোঁ, আমাৰ বিশেষকৈ উন্নয়নশীল দেশবিলাক ভাৰতবৰ্ষৰ নিচিনা দেশবিলাকত আপোনাৰ শিশুটি জন্মৰ পিছতে বহুত ক্ষেত্ৰত মৃত্যু হোৱা দেখা যায়, কম ওজনৰ কাৰণে মৃত্যু হয়। গতিকে কি কাৰণত হ'ব পাৰে এই বস্তুটো? কম প্ৰায় 3000 শিশু বছৰি অসমত প্ৰায় বছৰি 3000 শিশু কম ওজনৰ কাৰণে মৃত্যুমুখত পৰা দেখা যায়। গতিকে এইটো কেনেকৈ আমি ব্যৱস্থা ল'ম মানে যাতে ওজনটো ঠিকে ৰাখে জন্মৰ সময়ত, গৰ্ভৱতী অৱস্থাৰ পৰা সেই ব্যৱস্থা ল'ব লাগিব। গৰ্ভৱতী অৱস্থাত যদি মহিলাগৰাকীয়ে গোটেইখিনি তেখেতক পাবলগীয়া খাদ্য হওক বা তেওঁলোকৰ হেৰিখিনি হওক ইমিউনাইজেশ্যন যিখিনি ইনজেকশ্যন হ'ল খোৱা বোৱা আৰু সেইখিনি যিখিনি দৰকাৰ সিমানখিনি তেখেতে যাতে বিশ্ৰাম ল'ব পাৰে সেইখিনিও তেওঁ ডিপেণ্ড কৰে। সেইখিনি মানে তেওঁলোকৰ এজন জিৰণিৰো প্ৰয়োজন মানুহৰ, মাইকী মানুহগৰাকীয়ে সাধাৰণতে জিৰণি নাপায়েই। আৰু চাকৰি কৰা মহিলা হ'লেতো কথাই নাই, আৰু ঘৰৰ কাম বাহিৰৰ কাম তাৰপিছত আকৌ ছুটিৰ কথা থাকে, গতিকে লাষ্টৰ দিনলৈকে পাৰিলে চাকৰি কৰিব। গতিকে এইবিলাক হেৰি বাহিৰ আমাৰ সমাজত কিছুমান কমিউনিটিত আছে এটা মেল প্ৰেক্টিচেছ বুলিয়ে ক'ব পাৰি, জন্মৰ পিছত মাতৃদুগ্ধ সেৱন কৰিবলৈ নিদিয়ে। এইটো এতিয়া বহু পৰিমাণে মানুহৰ মনৰ পৰা সেইটো আঁতৰি গৈছে। কলষ্ট্ৰামটো যে দৰকাৰ মানুহৰ এণ্টিবডিজ ফৰ্ম হ'বৰ কাৰণে, মানুহৰ যাতে সুৰক্ষিত এটা প্ৰতিৰোধক এটা বস্তু সেইখিনি যাতে নাখালে পিছলৈ মানুহ বাচ্চাটো বেমাৰ হ'ব পাৰে সেই কথাটো এতিয়া বহুতখিনি মানুহে গম পোৱা হৈছে। গতিকে জন্মৰ এঘণ্টাৰ ভিতৰতেই যাতে চব বেবীয়ে বাচ্চাটো মাকৰ গাখীৰ খাবলৈ পায় সেইটো এতিয়া আজিকালি হস্পিটেলতো এনচিয়'ৰ কৰিছে আৰু আমাৰ সেইখিনি জন্মৰ আগতে মানুহগৰাকীকো শিক্ষা দিয়া হয় আৰু জন্মৰ পিছত যদি তেখেতৰ ভিতৰুৱা অঞ্চলৰ মানুহখিনিয়ে সেই বস্তুটোৰ প্ৰতি সজাগ হৈছেনে আপুনি ভাবেনে? এতিয়া সেইখিনিৰ ক্ষেত্ৰত আমাৰ গুৰুত্বপূৰ্ণ ভূমিকা লয় আমাৰ অংগনবাদী কৰ্মীসকল আশা ANM সেইখিনিয়ে, তেওঁলোকে VHND কৰে, ভিলেজ হেলথ এণ্ড নিউট্ৰিশ্যন ডে আমাৰ অংগনবাদী কেন্দ্ৰত বুধবাৰে হয়। তাতে তেওঁলোকে কয় তেওঁলোকে হোম ভিজিট কৰিব লাগে, হোম ভিজিট কৰি তেওঁলোকে জনাব লাগে যে কেতিয়া কি খাব লাগে কেনেকৈ থাকিব লাগে সেই গোটেইখিনি কথা তেওঁলোকে ঘৰত গৈও ক'ব লাগে। আৰু যদি কোৱা নাই সেইখিনি মানুহে সজাগ হৈ পেলাই সেই মানুহখিনিৰ পৰা সেইখিনি আদায় কৰিব লাগে আচলতে। আৰু ছমাহলৈকে মাতৃদুগ্ধ হয়, এইটো এতিয়া এক্সক্লুচিভ ব্ৰেষ্ট ফিডিং, আমাৰ মানে মাকৰ গাখীৰৰ বাবে বেলেগ একোৱে পানীও দিব নালাগে, মজুল দিব নালাগে, বহুতে দিয়ে আগতে সেইবিলাক আগতে মানে এতিয়াও এইটো হয়তো সেইটো আছে নাজানি কিছুমানে কৰি আছে। গতিকে এইটোৰ ক্ষেত্ৰত যথেষ্টখিনি ছমাহলৈ পূৰা মাকৰ গাখীৰে খাব আৰু ছমাহৰ পিছত কিন্তু উপৰুৱা খাদ্য
কেনেধৰণে দিব লাগিব তাৰো আছে প্ৰণালী। এতিয়া প্ৰথমতে লিকুইড মানে একদম পনীয়াকৈ দিব, তাৰপিছত লাহে লাহে চেমি লিকুইড অলপ টান, তাৰপিছত গোটা আহাৰলৈ তেওঁলোকে দিবলৈ আৰম্ভ কৰিব। আৰু সেইখিনিৰ কাৰণে কেনেধৰণে বনাব সেইবিলাক ডেমনষ্ট্ৰেশ্যনো কৰাৰ ব্যৱস্থা হয়। আৰু এই খোৱা বস্তুখিনি সন্তুলিত মাত্ৰাত কিমান পৰিমাণত খুৱাব, বেছিকৈও খুৱাই দিয়াৰ দৰকাৰ নাই। কিমানবাৰ এনে দিনত খুৱাব লাগে বাৰু? সেইটো এতিয়া ডিপেণ্ড কৰিব কিমানবাৰ খুৱাই, মানে বাতিটোৰো পৰিমাণটো দেখা দিব পাৰে আৰু যেতিয়া বিচাৰে খুৱাব লাগে। আৰু সেইটো ওপৰুৱা আহাৰ দিলে বুলি মানে মাকৰ গাখীৰটো বন্ধ কৰিব নালাগে। মাকৰ গাখীৰ দুবছৰলৈকে আৰু যেতিয়ালৈকে বিচাৰে বুলিও কয় আৰু, তেতিয়া মাকৰ লগত সেই বণ্ডিংটো থাকে বাচ্চাটোৱে যেতিয়ালৈকে মাকৰ গাখীৰ খায়। আমাৰ এনেই ছোৱালী বা মাইকী মানুহৰ মাজত বেছি নেকি পুষ্টিহীনতাত ভোগা প্ৰৱণতাটো? পুষ্টিহীনতাৰ ভিতৰতো আমাৰ ৰক্তহীনতাটো বেছি হয়। ৰক্তহীনতাটো মানে বেছি হোৱাৰ কাৰণ হ'ল আমাৰ যেতিয়া মাহেকীয়া হয় আমাৰ মেনষ্ট্ৰুৱেল চাইকেলটোত তেতিয়াও ব্লাড যায়, গতিকে সেইখিনি ৰিপ্লেচ কৰিব পৰাকৈ আমি সিমানখিনি আমি নিজৰ ওপৰত মাইকী মানুহেও যত্ন নলয় বা ছোৱালীখিনিও ছোৱালীখিনিকো আগতেতো এটা বৈষম্য আছিলে, আজিকালি বাৰু নাই বুলি কোৱা হয়, কিন্তু সঁচা সঁচিকৈ নোহোৱা হৈছে নাই সেইটো আমি নিজে নিজকে প্ৰশ্ন কৰিব লাগে। ছোৱালীখিনিক মানে বৈষম্যৰ দৃষ্টিৰে চাই ল'ৰাটোক অলপ ভালকৈ খাবলৈ দিয়ে, ছোৱালীটোৱে নাখালেও হ'ব, আমাৰ সমাজত সেইটো প্ৰৱণতা আছে। গতিকে ছোৱালীখিনিক গুৰুত্ব দি আৰু এনিমিক হয় নেকি সেইটো টেষ্ট কৰি পেলাই তেওঁলোকক আইৰণ ফলিক এচিডৰ টেবলেট দিলে আৰু অকণমান এক্টিভিটিজ থাকিব লাগে। গাঁৱৰ ল'ৰা ছোৱালী বাৰু কাম কৰিবলৈ সুবিধা পায়, আমাৰ এতিয়া টাউনত থকা ল'ৰা ছোৱালীখিনি খেলিবলৈও আমাৰ সুবিধা ইমান নাই, গতিকে কিছুমান এক্টিভিটিজ ৰাতিপুৱা যদি অলপ দৌৰিবও সিহঁতক দিয়া হয় বা স্কুলতো যদি খেল ধেমালি কৰে। শাৰীৰিক ব্যায়াম বা এক্সাৰচাইজটো বহুতেই দৰকাৰ, এক্টিভিটিজটোৰ লগতে খোৱা বোৱা আৰু চাফ চিকুণতা, এই তিনিওটা যদি একেলগে কৰা হয় তেতিয়াহ'লে নিৰোগী হৈ সুস্থ হ'বলৈ হৈ থাকিব পাৰে। আমি এতিয়া সেই সমাজৰ সেই স্তৰৰ মানুহখিনি ভিতৰুৱা অঞ্চলৰ আমাৰ ভিতৰুৱা যিখিনি মাইকী মানুহ সেইখিনিক আমি কেনেকৈ সজাগ কৰিম, চেনিটেশ্যনেই হওক পুষ্টিয়ে হওক, তেওঁলোকৰ মানে ভূমিকাটো যথেষ্ট হয় যিহেতু তেওঁলোক মাকো হ'ব, গতিকে তেওঁলোকে নিজৰ শিশু দায়িত্ব ল'ব লাগিব, গতিকে তেওঁলোক বিশেষকৈ মই ভাবোঁ অতি প্ৰয়োজন সজাগ হোৱা। এতিয়া মাকগৰাকীয়ে যিটো সন্তান জন্ম দিব সেয়াই ভৱিষ্যতৰ নাগৰিক, গতিকে মাকগৰাকী শিশু আৰু যিবিলাক মাক হ'বলৈ গৈ আছে কিশোৰীবিলাক সেইবিলাকৰ পুষ্টিহীনতাৰ পৰা যাতে দূৰ কৰিব পাৰি সেইটোৰ কাৰণে এতিয়া 2018 চনৰ 8 মাৰ্চত আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ঝুনঝুনু ৰাজস্থানত তেওঁ শুভাৰম্ভ কৰিছিলে, সেইটো হ'ল পোষণ অভিযান। পোষণ অভিযানৰ সংগতি ৰাখি আমি 2018তো আমি পাতিলোঁ, ছেপ্টেম্বৰ মাহটো আমি পোষণ মাহ হিচাপে কৰিছিলোঁ, আকৌ যোৱা মাৰ্চত আমি পোষণ পখোৱাৰা কৰিলোঁ, এতিয়া আমাৰ ছেপ্টেম্বৰ মাহটো আমি পোষণ মাহ হিচাপে পালন কৰি আছোঁ। আৰু অসমত আমাৰ মাননীয় আমাৰ হেৰি গভৰ্ণৰ তেখেতে আমাৰ শুভাৰম্ভ কৰিছিলে কলাক্ষেত্ৰত অসমৰ কাৰণে পোষণ অভিযানৰ যিটো পোষণ মাহ, তাৰপিছত আমি বিভিন্ন কাৰ্যসূচী লৈছোঁ বিভিন্ন ডিষ্ট্ৰিক্টত, আমাৰ এতিয়া কামৰূপ মহানগৰ জিলাতো আমি সেইবিলাক বিভিন্ন কাৰ্যসূচী লৈছোঁ, আমি ৰেলী কৰিছোঁ যাতে বৈজ্ঞানিক আপোনালোকে বিষয়বস্তু বাছি উলিয়াইছে হয় তেওঁলোকে, আমি আমি এইটো মাহত মানে আমাৰ 5টা থিম লৈছোঁ, যে প্ৰথমটো হৈছে 1000 ডে মানে সেইটো 1000 দিন শিশুৰ প্ৰথম 1000 দিন, তাৰপিছত ডায়েৰিয়া নিৰ্মূল, এনিমিয়া দূৰীকৰণ, তাৰপিছত হাত ধোৱা আৰু চাফ চিকুণতা পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু পৌষ্টিকৰ আহাৰ, এই 5টা থিমৰ ওপৰতে আমি পোষণ অভিযানটো কৰি আছোঁ। তাৰ কাৰণে আমি ৰেলী উলিয়াইছোঁ, তাতে আমাৰ মাননীয় মন্ত্ৰী ডাঙৰীয়ানীও আমাক সহায় সহযোগ কৰিলে। আমাৰ অসমৰ গোটেইখিনি জিলাতে গোটেইখিনি জিলাতেই আমাৰ এতিয়া পোষণ মাহ, জিলা নহয় গোটেই দেশত ভাৰতবৰ্ষতে হৈছে, অসমৰ গোটেইখিনি জেগাতে হৈছে, প্ৰত্যেকখন জিলাতেই হৈছে বিভিন্ন কাৰ্যসূচী। এতিয়া আমাৰ ৰেলী কৰা হৈছে, তাৰপিছত ৱৰ্কশ্বপ, তাৰপিছত আমি স্কুলবিলাকত আমি এতিয়া কৰি আছোঁ হেৰি ড্ৰয়িং কম্পিটিশ্যন আৰু আমাৰ হেৰি হেৰি এইটো এছে কম্পিটিশ্যন, যাতে তেওঁলোকৰ মাজতো সজাগতা বৃদ্ধি হয়, স্কুলবিলাকত যোৱা হৈছে। তাৰপিছত তেওঁলোকৰ আমাৰ আচলতে পোষণ অভিযানটো এটা মাল্টি হেৰি মানে আমাৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ লগত সহযোগতহে হয়, হেল্থ, এডুকেশ্যন, ছ'চিয়েল ৱেলফেয়াৰ, তাৰপিছত স্পৰ্টছ,
তাৰপিছত পিএইচচি, তাৰপিছত আমাৰ এগ্ৰিকালচাৰৰ পৰাও আমাৰ সহযোগত আমি কিটচেন গাৰ্ডেন বা কেনেকুৱা ধৰণৰ আমি বিভিন্নতা আনিব পাৰোঁ, পুষ্টিকৰ আহাৰখিনিৰ মাজত যেনেকৈ বিভিন্নতা আনিব পাৰোঁ, সেইটোৰ কাৰণে কি কি ধৰণৰ ফল মূল আমাৰ কি কি শাক পাচলি আমি ৰুব পাৰোঁ, ঘৰতে সহজতে উপলব্ধ কৰিব পাৰোঁ, সেইখিনি শিক্ষাও তেওঁলোকৰ জৰিয়তে দিয়া হৈছে। এনেকুৱা আমাৰ অসমত বিশেষকৈ কোনটো স্তৰৰ বা কোনটো জেগাত বেছি পুষ্টিহীনতা দেখা যায় তেনেকুৱা আপুনি কিবা এতিয়া আমাৰ যেতিয়া ভাৰতৰ মানে মিনিষ্ট্ৰীৰ পৰাই তেওঁলোকে চিনাক্ত কৰিছিলে কিছুমান জিলা যিবিলাকত মানে হেৰি পুষ্টিহীনতাত ভোগা বা হাই বাৰ্ডেন এৰিয়া বুলি কয়, সেইবিলাক আমাৰ ধুবুৰী, গোৱালপাৰা, বাক্সা ডিষ্ট্ৰিক্ট, সেইবিলাক এনেকুৱা ধৰণৰ টি গাৰ্ডেন এৰিয়াবিলাকত তেওঁলোকৰ যিহেতু শিক্ষা দীক্ষা কম, সেইটো হিচাপে হাইজিনৰ ওপৰত গুৰুত্ব নিদিয়ে, গতিকে পেলু হোৱা, ডায়েৰিয়া হোৱা, সেইবিলাক মানে সেইবিলাক বাগান অঞ্চলত বা ৰিমোট যিবিলাকত শিক্ষা দীক্ষাৰ অভাৱ সেইবিলাক এৰিয়াত হৈ থাকে আৰু সেইবিলাক, আৰু তাৰ কাৰণে গুৰুত্ব দিছে আৰু যাতে একদম হৰ ঘৰ চবতে যাতে যায় এইটো আমাৰ যিবিলাক এই মেছেজটো যাতে পোষণ অভিযানৰ সকলো মেছেজ সকলো ঘৰলৈ যায়। আগৰ বছৰ আমি কৰিছিলোঁ হৰ ঘৰ ত্যোহাৰ মানে উৎসৱ, পুষ্টিৰ উৎসৱ, এইবাৰ কৈছে যে হৰ ঘৰ ব্যৱহাৰ, ত্যোহাৰ চে ব্যৱহাৰ, ব্যৱহাৰ আমাৰ যে আমাৰ যিবিলাক ৰন্ধা প্ৰণালী বা আমাৰ যিবিলাক সমাজৰ ব্যৱস্থা সেইবিলাকেও আমাৰ পুষ্টিহীনতাত সহযোগ কৰে। এতিয়া আমি কি ধৰণে ৰান্ধিম, খোৱা বস্তুটোৰ খোৱাত আমাৰ সমাজত চলি অহা কিছুমান আছে অন্ধবিশ্বাসেই হওক, ইটো খাব নাপায় সেইটো খাব, সেইবিলাকেও পুষ্টিহীনতা অলপ অৰিহণা যোগায়। এতিয়া আমাৰ যদি অন্নপ্ৰসন্ন কৰিব হৈছে তেতিয়া ছোৱালীৰ ছমাহ হ'ব লাগিব, ল'ৰাৰ সাতমাহ হ'ব লাগিব, এনেকুৱা ধৰণৰ কিছুমান নিয়ম। এতিয়া সাতমাহ নোহোৱালৈকে ল'ৰাটোক একো নিদিয়াকৈ থৈ দিলে, এতিয়া এমাহ তেওঁলোকৰ এটা গেপ হৈ গ'ল, কিন্তু ছমাহৰ পিছত তাক উপৰুৱা আহাৰৰ দৰকাৰ। এই ধৰণৰ কথাবিলাক আমি প্ৰত্যেকে সজাগ হ'লে আৰু মানুহখিনিক যদি সজাগ কৰিব পৰা যায় অলপ অলপকৈ গোটেই মানুহখিনি মন মানসিক পৰিৱৰ্তন আচলতে, আৰু মানসিক পৰিৱৰ্তন কৰাটো ইমান সহজ নহয়, বহুত কঠিন কাম আৰু চবেই উঠি পৰি লাগিব লাগিব সেইটোৰ কাৰণে। আপুনি এতিয়া ৰন্ধাৰ ব্যৱস্থাৰ কথা ক'লে, মানে কেনেকুৱা ধৰণৰ ৰন্ধাৰ ব্যৱস্থাৰ বিষয়ে আপুনি? এতিয়া আমাৰ নাজানি পেলাই হওক বা যি আৰু আমাক বহুত বেছিকৈ সিজাই খাওঁ আমি বস্তুবিলাক, বেছি ডিপ ফ্ৰাই কৰি খাওঁ য'ত আমাৰ ভিটামিনছ মিনাৰেলছখিনি নাইকিয়া হৈ যায়। গতিকে আমি ঢাকি পেলাই সোনকালে সিজা, আমি অকণমান কম তেলতো বনাই খাব পাৰোঁ যে যিখিনি আৰু কি কি বস্তুৰ লগত কি কি বস্তু মিলালে আমাৰ পুষ্টিখিনি ভালকৈ পোৱা যায় সেইবিলাকৰ বিষয়ে আমি ডেমনষ্ট্ৰেশ্যন কৰি দেখুওৱা হয় মানুহক, দেখুৱাব লাগে, জনাব লাগে যাতে সেইখিনিৰ পৰা মানুহখিনি উপকৃত হয়। এতিয়া উপৰুৱা আহাৰ বুলি কোৱাৰ লগে কমপ্লিমেণ্টেৰি ফিডিঙত বাচ্চাটোৱে কি খাব, নতুন মাক এগৰাকী মানে জন্মৰ পিছত কি খুৱাব, প্ৰথমে দালি পানী খুৱাব গ'লে তাৰপিছতে কি খুৱাব, গাখীৰ দিলে গৰু গাখীৰ দি দিব নেকি, পূৰা পাতল কৰিবনে, দাঁত খাই দিব, গৰু গাখীৰটো শিশুটিক কেতিয়াৰ পৰা খুৱাব পাৰি, মানে চব বস্তুৱে ছমাহৰ পিছত, আৰু ছমাহৰ আগত মাকৰ গাখীৰৰ বাদে একোৱে খাবলৈ মানা কৰিছে, তাৰপিছত লাহে লাহে মানে অলপ পনীয়াকৈ দালি পানী হ'ব পাৰে, নাৰিকলৰ পানী হ'ব পাৰে, এনেকৈ অলপ অলপকৈ আৰম্ভ কৰি তাৰপিছত আৰু দুবছৰত সি পুতা আমি যি খাওঁ সেয়া খাব পৰা হৈ যায় গোটেইখিনি। তাৰ আগতে এতিয়া মাছ প্ৰথমতে মাছো দিব পাৰোঁ আমি, কণী দিব পাৰোঁ, মাংসটো প্ৰথমে হজম কৰিব নোৱাৰে, তেনেধৰণে লাহে লাহে আৰু এটা বস্তু অলপ দি পেলাই তাক চাব লাগে যে সি সেইটো খাব পাৰিছে নাই, হজম কৰিব পাৰিছে নাই অলপ অলপকৈ, সেইটো এটা বহুত ডাঙৰ এটা প্ৰচেছ মানে, আৰু গুৰুত্ব দিবলগীয়া কথা সেইটো কমপ্লিমেণ্টেৰি ফিডিং যিটো আমাৰ কৰা হয়। ইয়াৰ উপৰিও আমাৰ যিখিনিয়ে খাব পাৰে সিহঁতৰ যাৰ আছে সেইখিনিতো আছে, যিবিলাক নাই সেইবিলাকৰ কাৰণে আমাৰ ছাপ্লিমেণ্টেৰি নিউট্ৰিশ্যন প্ৰগ্ৰেম আছে, SNP, সেইটো আমাৰ অংগনবাদী চেণ্টাৰতে দিয়া হয়, হট কুক মিল যিটো মানে গৰমকৈ বনাই তাতে খুৱায় ল'ৰা ছোৱালীক, তাতে বনায় তাতে বনায় আৰু সেইটো হ'ল 3 বছৰ বা 6 বছৰ যিবিলাক চেণ্টাৰলৈ আহিলে কেন্দ্ৰলৈ, আৰু কেন্দ্ৰলৈ আহিব নোৱাৰাখিনিৰ কাৰণে টেক হোম মেচন ঘৰলৈ লৈ যাব পাৰে, পাৰ ডে পাৰ বেনিফিচিয়াৰী যিমানখিনি পায় এটা হিচাপ কৰি তেওঁলোকক দি দিয়া হয়, তেওঁলোকে ঘৰত ৰান্ধি খুৱাব সেইখিনিক। আৰু আমাৰ প্ৰেগনেণ্ট মাদাৰবিলাক আৰু যিখিনি হেৰি লেক্টেটিং মাদাৰ যিবিলাকৰ সেই প্ৰসূতি আৰু গৰ্ভৱতী মাতৃৰ কাৰণেও তেওঁলোকক টেক হোম মেচন দিয়া হয়। আমি এতিয়া ছেপ্টেম্বৰ মাহটো আমাৰ নিউট্ৰিশ্যন মাহ বা পোষণ মাহ হিচাপে আমি পালন কৰি আহিছোঁ, এইটো কেতিয়াৰ পৰা কৰা হৈছে, মানে কিয় কৰা হয় ক'ব নেকি? আমাৰ আচলতে ছেপ্টেম্বৰ 1st উইকটো আমি নিউট্ৰিশ্যন উইক হিচাপে আমি আগৰ পৰাই পালন কৰি আহিছোঁ, কিন্তু এই যেতিয়া 2018ৰ 18ৰ পৰা 18ৰ
মাৰ্চ মাহত যেতিয়া পোষণ অভিযান এনাউন্স কৰিলে তেতিয়াৰ পৰা আমি এই দুবছৰে যোৱা বছৰ ছেপ্টেম্বৰ মাহটো পোষণ মাহ হিচাপে আৰু মাৰ্চ মাহটো আমি এই বছৰৰ 19 মাৰ্চ মাহটো পোষণ পখোৱাৰা মানে 15 দিন এটা পখেক হিচাপে পালন কৰিলোঁ আৰু এই ছেপ্টেম্বৰ মাহৰ 19 ছেপ্টেম্বৰ মাহটো আমি পোষণ মাহ হিচাপে জন আন্দোলন হিচাপে আমি পালন কৰি আছোঁ। জন আন্দোলন মানে গোটেই ঘৰে ঘৰে গৈ চবেই যাতে ইয়াতে অংশগ্ৰহণ কৰে আৰু চবেই অংশীদাৰ হ'ব পাৰে দেশৰ উন্নতিৰ কাৰণে কাম কৰাৰ কাৰণে। এতিয়া পি আৰ আই মেম্বাৰখিনি আমাৰ যিখিনি গাঁৱত থকা প্ৰত্যেক ঘৰ মানুহ যাতে ইয়াতে জড়িত হয় সেইকাৰণে ঘৰে ঘৰে আমাৰ যিখিনি ৰেলী উলিওৱা হৈছে, প্ৰভাত ফেৰী উলিওৱা হৈছে, মেলা পতা হৈছে, এতিয়া ৰথ যাত্ৰাও কৰিছে। আমাৰ 24 তাৰিখে আমাৰ কামৰূপ মহানগৰ ৰথখন ওলাম আমি। ৰথখনত আমাৰ লিখা থাকিব কি কি খাদ্য কেনেকৈ খাব লাগে, হাত ধোৱা, সেই থিম 5টা থিম মই যি ক'লোঁ আপোনালোকক সেইটোৰ ওপৰত আমাৰ থিম বেছড হ'ব। তাৰপিছত ষ্ট্ৰীট প্লে হৈছে আৰু এথনিক কালচাৰেল মিট আছে আমাৰ 30 তাৰিখে আমি কলাক্ষেত্ৰত পাতি আছোঁ, আমাৰ কামৰূপ মহানগৰ জিলাৰ হয়। আৰু তাতে আমাৰ এথনিক ফেষ্টিভেল হিচাপে পালন কৰিম, তাতে ফুড এথনিক ফুডৰ এক কম্পিটিশ্যন হ'ব, কুকিং কম্পিটিশ্যন, যে কমপ্লিমেণ্টেৰী ফিডিঙত কি হ'ব পাৰে, এনিমিয়াৰ কাৰণে কি বনাব লাগে, কুকিং কম্পিটিশ্যন। তাতে আমি এথনিক কালচাৰেল ড্ৰেছত আহিব, সেই ড্ৰেছত তেওঁলোকে ফাংচনো কৰিব গান নাচৰ যোগেদি, যাতে মানুহৰ মাজলৈ এই আমাৰ যিবিলাক মেছেজ আছে সেইখিনি যাব পাৰে, তাৰ আমি ব্যৱস্থা কৰিছোঁ। হয় বাইদেউ, হয়, আপুনি আমাক আজি বহুতখিনি কথা ক'লে, তাৰ কাৰণে ধন্যবাদ। বহুমূলীয়া কথাৰে আমাক আপ্লুত কৰিলে। আমি ভাবোঁ আকৌ আশা কৰোঁ আকৌ লগ পাম, এনেকৈ কথা পাতিম। আজিলৈ আহোঁ।